দুদিনীয়া বর্ণাঢ্য কার্যসূচীরে ধেমাজির বাটঘরিয়ার হিঙিমারি ধন বরচলা ক্ষেত্রত অনুষ্ঠিত হব সদৌসম সোণাল কছাৰী ছাত্র সন্থার ধেমাজি জিলা সমিতির নবম দ্বিবার্ষিক অধিবেশন ইয়াকে ইতিমধ্যে উদুলি মুদুলি হয়ে পড়েছে। ইয়ার যেটা প্রস্তুতি চলিছে আর সবাতক ডর বিষয়বস্তু যে অন্যতম ভূমিপুত্র সোণাল কছাৰী জনগোষ্ঠীর প্রায় 7,000 মহিলায় একেলগে এইবার এই ধন বরচলা ক্ষেত্রত লেচেরি পরিবেশন করব। আর ইতিমধ্যে মাজত মাত্র এটা দিন আর তারপরে ইতিমধ্যে 5 আর 6 জানুয়ারি দুদিনিয়া বর্ণাঢ্য কার্যসূচীতে আসলে নবম দ্বিবার্ষিক অধিবেশন এটা অনুষ্ঠিত করব বিচার হয়েছে। আর ধন বরচলার সমন্বয় ক্ষেত্রত এটা দেখা গেছে লেচেরি জাত জাত নামে মুখরিত হয়েছে ইয়ার চৌপাশ। মই পোনে পোনে আখরার পরিবেশ দেখাইছো। বালিত ভাতে খালো ঐ ঐ ঐ গছকত ফুটাল নাৱে তা পানি মলা ৰৈ ৰৈ ধেমালি কৰঙাই তা পানি মলা ৰৈ ৰৈ ধেমালি ৰৈ ৰৈ ধেমালি হে কেনেকুৱা এটা পৰিৱেশ? বহুত ধুনীয়া এটা পৰিৱেশ হৈছে। আমাৰ ওচৰতে যিহেতু হিঙিমাৰি দীঘলীয়ালুং আমুলগুৰি ইয়াত লগতে নচা হৈছে, প্ৰেক্টিচ কৰা হৈছে। অভিলেখ হ'ব 7,000 মহিলা, হয় হয় হয়, বহুত ধুনীয়া এটা অভিলেখ হ'ব বুলি আমি ভাবি আছোঁ। গোগামুখৰ পৰা ধৰ জোনাইলৈকে হ'ব, গোটেইখিনি লগতে নচা হ'ব, সেইটো কাৰণে বহুত ভাল লাগিছে। আমাৰ পৰিস্থিতিটো বহুত ভাল, হয় হয়, প্ৰতিখন গাঁৱতে চলিছে। যা যোগাৰ জা জলপান মানে আমি তিল পিঠা বনাইছোঁ, পকৰি বনোৱা হৈছে, ভাপ দিয়া পিঠা, তাৰপাছত আৰু এই কি লাড়ু চাড়ু। আৰু এটা কথা উল্লেখ কৰিব লাগিব, যিহেতু এই ধন বৰচলা ক্ষেত্ৰ সমন্বয় ক্ষেত্ৰতে 7,000 মহিলাই একেলগে গোগামুখৰ পৰা জোনাইলৈ যিসকল তেওঁলোকৰ যিসমূহ লেচেৰি দল আছে তেওঁলোকে ইয়াতে পৰিৱেশন কৰিবহি। আৰু মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ এয়া ধন বৰচলা সমন্বয় ক্ষেত্ৰৰ, যিহেতু তেওঁলোকে দুদিনীয়া কাৰ্যসূচীৰে যিহেতু অধিৱেশন অনুষ্ঠিত কৰিব। আৰু যিহেতু জিলাৰ সমিতিৰ যিটো ভাৰপ্ৰাপ্ত সভাপতি আছে আমি তেখেতৰ পৰা আচলতে দুদিনীয়া কাৰ্যসূচীত কি কি অনুষ্ঠিত বাৰু বিশেষকৈ ইয়াত কোনে অংশগ্ৰহণ কৰিব মুখ্য হিচাপে? আপোনালোকৰ চেনেলৰ যোগতে সদৌ অসমবাসী ৰাইজক নৱবৰ্ষ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ এই 5 আৰু 6 তাৰিখে যি ধন বৰচলা ক্ষেত্ৰত সোণাল কছাৰী ছাত্ৰ সন্থাৰ আৰু ধেমাজি জিলা সমিতি নৱম দ্বিবাৰ্ষিক যি অধিৱেশন অনুষ্ঠিত হ'ব এই অনুষ্ঠিত আমাৰ প্ৰথমতে আমাৰ সদৌ অসম সোণাল কছাৰী ছাত্ৰ সন্থাৰ আৰু কেন্দ্ৰীয় সমিতিৰ সভাপতি দেৱানন্দ চেলেং ডাঙৰীয়া উপস্থিত হ'ব ইয়াতে মুকলি মিটিঙত। আৰু অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালো ইয়াত উপস্থিত থাকিব, লগতে সাধাৰণ সম্পাদক পৰিক্ষিত সোণোৱালো উপস্থিত থাকিব। কেনেধৰণৰ আয়োজন? কেনেধৰণৰ আয়োজন? আমাৰ এতিয়া বৰ্তমান পুংগতকৈ চলিছোঁ। আমাৰ প্ৰায় আমাৰ শোভাযাত্ৰাৰ কাৰণে আমি 15,000 মান আমাৰ সোণোৱাল সমাজৰ ৰাইজ আহিব। সুদূৰ গোগামুখৰ পৰা ধৰি জোনাইলৈকে আমি প্ৰায় শোভাযাত্ৰাৰ কাৰণে 12,000 বা 15,000 ভিতৰত আমি ৰাখিছোঁ। তাৰে শোভাযাত্ৰাত অংশগ্ৰহণ কৰিব অসমৰ জনপ্ৰিয় অভিনেত্ৰী অমৃতা গগৈ বাইদেউ। আৰু ৰাতিলৈ সাংস্কৃতিক সন্ধিয়া আছে, সাংস্কৃতিক সন্ধিয়াত আমাৰ সুভাষনা দত্ত বাইদেউ এই মিটিঙত আমাৰ 6 ছিডুলৰ ওপৰত যি আমাৰ আমি
অসমৰ মাননীয় মুখ্যমন্ত্রী বা অসম চৰকাৰ আমি হকেনৰি পইচা আমাক সিক্স শিডুল লাগিব অজন হনুৱাল জনগোষ্ঠীৰ উত্তৰণৰ ক্ষেত্ৰত আমাক সিক্স শিডুল লাগিব সেই ক্ষেত্ৰকে বাৰেডুল লাগিব আৰু আমি সিক্স শিডুল যদি নাপাওঁ তেন্তে আমি বিভিন্ন ধৰণৰ কাৰ্যসূচী ল'বলৈ কাৰণে আমি সমৰ্থন হ'ব বুলি ভাবিছোঁ উৎসৱমন্ত্রী হাৰানম্পৰাও আছে কেনেধৰণৰ আয়োজন ৰাইজৰ কেনেধৰণৰ এটা সঁহাৰি লাভ কৰিছে আৰু অসমৰ তৃতীয় বৃহৎ জনজাতি জনগোষ্ঠী সোণোৱালসকলৰ একমাত্ৰ ছাত্ৰ সংগঠন সদৌ অসম সোণোৱাল ছাত্ৰ সংগঠন আৰু 1968 চনতে জন্ম লাভ কৰা এই সংগঠনটোৱে জনগোষ্ঠীটোৰ লগতে বৃহত্তৰ অসমীয়া জাতিটোৰ হৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ পদক্ষেপৰ জৰিয়তে কাৰ্যসূচী গ্ৰহণ কৰি আহিছে আৰু একে হোৱাতে বৰ্তি থকা ধেমাজি জিলা সমিতিও বিগত সময়ত জনগোষ্ঠীটোৰ উত্তৰণৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰি আহিছে আৰু আৰু এটা এটা কথা ক'ব লাগিব গোগামুখৰ পৰা জোনাইলৈকে আমাৰ সোণোৱালসকলৰ অধ্যক্ষিত যিসমূহ গাঁও প্ৰত্যেক ঘৰৰ পৰা আমাক অধিৱেশনখনে সফল কৰি তোলাত প্ৰত্যেক ঘৰৰ পৰা 1 কেজি চাউল আৰু এটা অৰিহণা অৰিহণাৰে আমাক অধিৱেশনখিনি সফল কৰাত তেখেতলোকে সহযোগিতা আগবঢ়াইছে আৰু ইয়াতে আমি বিগত অধিৱেশনত আমি 5000 লেচি নাচনীৰে আমি আমি এটা অভিলেখ সৃষ্টি কৰিছিলোঁ আৰু এই বছৰ আমি 7000 নাচনীৰে আমি লেচি নাচ প্ৰদৰ্শন কৰি আমি অভিলেখ সৃষ্টি কৰিবৰ কাৰণে আমি হাতত পদক্ষেপ লৈছোঁ আৰু আমি প্ৰায় 15000 অতিথিক খাদ্য খোৱাবৰ কাৰণে বৰ্তমান আমাৰ অভিযোগ সমিতি যিখন খাদ্য উপসমিতি তেখেতলোকে আমাক ইতিমধ্যে যা যোগাৰ হৈছে বুলি আমাক কথা দিছে বুলি ফুটালং নাৱে